ভাতৃ প্ৰতিম গোবিনৰ ফোন এটা আহিল কামপুৰ ৰাসপথাৰত বৰটোকোলা এটা লেঙেৰে লেঙেৰাই খোজকাঢ়ি আহি ফুৰিছে লগে লগে গৈ গজেন্দ্ৰাৰ সহযোগত বৰটোকোলাটো ধৰি আনি দেখিলোঁ যে ঠেঙত কিছু কষ্ট পাইছে আমাৰ ঘৰৰ কাষৰে ভেটেনেৰী ডাক্তৰণী ৰাজলক্ষী মুদৈ তেওঁক এটা বেজী দিয়ালোঁ আৰু তেওঁ ঔষধ লিখি দিলে ঘৰলৈ আনি তাক আঘাত পোৱা ঠাইত আয়টিন লগাই দি অলপ বেণ্ডেজ কৰি দিয়া গ'ল গছৰ শুকান দালিত আহি পৰিলে কেতিয়াবা দালি ভাঙি তললৈ সৰি পৰে তেতিয়াই এনেকুৱা ঘটনা হয় কামপুৰৰ শান্তিপতি গছ এডালত বৰটোকোলা বাঁহ আছে বহুকেইটা বৰটোকোলা ইয়াত আছে কামপুৰীয়া মানুহে বৰ বন্যপ্ৰাণী বৰ মৰমেৰে চলে আৰু মৰম কৰে বৰটোকোলাটো দুৰ্বল হৈ পৰিছে টোতুলাত একো নাই বিল খালবিলাক শুকাই গুজোৱাৰ বাবে সিহঁতক খাদ্যৰ নাটনি হৈছে মেল নিউট্ৰিশনত ভুগিছে অ' আৰ এছ এটা আনি পেলাই তাক খুৱাই দিয়া গ'ল আৰু গ্লকন দি পেকেট এটা আনি তিনি ঘণ্টা মূৰে মূৰে পানীত গুলি গুলি তাক খুৱাই থকা হৈছে আৰু কাষতে আমাৰ মাছৰ বজাৰ এখন আছে তাৰপৰা গৰৈ মাছ মাছে এক কেজি আনা গৰৈ আৰু তাক বেচাই তোক খুৱাই থাকোঁ আৰু দুদিনৰ পাছত দেখিলোঁ ই অলপ সুস্থ হৈ উঠিছে আজি দুহেজাৰ বাইছ চনৰ প্ৰথম জানুৱাৰীত নতুন বছৰ শুভেচ্ছা সকলোকে দিলোঁ নতুন বছৰটো সকলোৰে বাবে মংগলময় হওক আশা কৰিছোঁ সকলোৰে বন আৰু বন্যপ্ৰাণীৰ প্ৰতি মৰম বাঢ়ক